নমস্কাৰ, মিৰি ৰাগিষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ এটা ৰেচিপি লৈ। ৰৌ মাছৰ লগত মই দৈ দি বনাম, গতিকে কেনেধৰণে বনালোঁ আপোনালোকে ভিডিঅ'টো সেইফালে চাব আৰু ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব, তেতিয়া নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে গম পাই থাকিব। আৰু এটা ইয়াতে মই কথা কওঁ, মই আজিলৈকে যিমানকেইটা ৰেচিপিৰ ওপৰত ভিডিঅ' দিলোঁ গোটেইকেইটা ৰেচিপি মই নিজে ৰান্ধি নিজে খাই সোৱাদ হ'লেহে বা ভাল হ'লেহে মই সেইটো ভিডিঅ' আপলোড কৰোঁ। গতিকে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই যদি কেতিয়াবা ৰান্ধি খায় তেতিয়া কেতিয়াও নিৰাশ নহয়, ভাল পাব, সোৱাদ পাব। আৰু যিবিলাক মই ৰান্ধি ভিডিঅ'টো ৰন্ধা পাছত খাই যদি মই বেয়া পাওঁ সেইটো ভিডিঅ' মই আপলোডে নকৰোঁ। গতিকে মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে ৰান্ধি খালে কেতিয়াও নিৰাশ নহয়, গতিকে তেনে মোৰ ভিডিঅ'বিলাক চাই থাকিব আৰু ভাল ভাল কমেণ্ট কৰিব, ভাল পালে। গতিকে আহকচোন কেতিয়া বনালোঁ ভিডিঅ'টো সেইফালে চাব। প্ৰথমে মই অলপ কেইটামান জিৰা লৈছোঁ, শুকান জলকীয়া 3টা লৈছোঁ আৰু অলপ পাঁচফোৰণ, সৰু সৰু পিঁয়াজ কাটি লৈছোঁ, এইখিনি কাশ্মীৰি জলকীয়া গুড়ি, ধনিয়া, হালধি আৰু এইখিনি জিৰা গুড়ি, এইখিনি মই অলপ পানী দি পেলাই পিঁয়াজ বনাই ল'ম। পিঁয়াজখিনি ভজা হৈ গ'ল, এতিয়া মই এটা আদা নহৰু, আদা নহৰু দিছোঁ, আদা নহৰু ভজা হৈ গ'ল। এতিয়া মই এইখিনি জিৰা ধনিয়া হালধি জলকীয়া গুড়ি এইখিনি পিঁয়াজ বনাই লৈছিলোঁ। মছলা তেল এৰিব ধৰিলে এতিয়া মই ইয়াতে বিলাহী গুড়ি দিছোঁ, সৰুকৈ বিলাহী কাটি লৈছিলোঁ, নমখ দিম, গৰম দিয়াই দিছোঁ, এইখিনি ঢাকি থ'ম। বিলাহী সিজি গ'ল, এতিয়া মই ইয়াতে দৈখিনি দিলোঁ, দৈ মই ডাঙৰ চামুচে দুচামুচ লৈছোঁ, দৈখিনি মিৰাটো ওপৰতে এতিয়া ধৰণে কৰি ল'ম, নহ'লে ফাটি যাব, ফাটি যায়। দৈ আৰু বিলাহীৰ পৰা যিখিনি পানী ওলাইছিলে সেয়া শুকাই গ'ল, এতিয়া মই ইয়াতে পানী যোগ কৰি দিম অকণমান, গৰু মাছখিনি দি দিম ইয়াতে। মাছখিনি আপোনালোকক ভজোৱা দেখাই নাই, কাৰণ আগেই ভজা আছিলে মাছখিনি, এতিয়া উতল আহিব, থাকি থ'ম।
হৈ গ'ল মোৰ গেছটো অফ কৰি দিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আজিলৈ আহোঁ, বাই বাই।